গাড়ীখনৰ ভিতৰত কিবা আছে এজনে চিঞৰিছে ছজনী সাতজনীমান আছে ডিকিটো সোমাই আছে বিলাসী বাহনত কলা বগা ছাগলী এ এছ জিৰ' থ্ৰী এইচ 4787 নম্বৰৰ এখন ফিয়াট লিনিয়া গাড়ী দুৰ্ঘটনাত পতিত হ'ল শিৱসাগৰৰ ৰুদ্ৰসাগৰত তীব্ৰবেগী গাড়ীখনে ৰাস্তাৰ কাষৰ গছত খুন্দিয়ালে প্ৰচণ্ড শব্দ শুনি ওলাই আহিল স্থানীয় লোক দুৰ্ঘটনাত পতিতক চিকিৎসালয়লৈ নিব লাগিব কিন্তু গাড়ীৰ পৰা নামিয়ে পলায়ন দুৰ্ঘটনাগ্ৰস্তৰ কাৰণটো কি একাংশ লোকে পলায়ন কৰা যুৱককেইজনক খেদি গ'ল আন একাংশই গাড়ীৰ ভিতৰত কি আছে চালে তেতিয়াই দেখিলে এই দৃশ্য গাড়ীখনৰ ভিতৰত ছয় সাতটামান ছাগলী মুখত টেপ মাৰি যুৱককেইজনে চুৰি কৰি আনিছিল ছাগলীকেইটা খেদি খেদি চাৰি যুৱকক কৰায়ত্ত কৰিলে ৰাইজে সোধা পোছা কৰোঁতেই ওলাই পৰিল সকলো চোৰ চাৰিটা দেৱপ্ৰতিম দাস আমিৰ আলী বিকি তামুলী অজয় দাস এই চাৰিওটা চোৰে বিগত সময়ছোৱাত শিৱসাগৰৰ বিভিন্ন প্ৰান্তৰ পৰা চুৰি কৰিছিল গৰু ছাগলী এনেকৈ মুখত টেপ মাৰি ছাগলীলৈ উধাও হয় চোৰৰ দলটো এঘৰ মানুহৰে কুৰিতকৈ অধিক ছাগলী চুৰি হৈছিল যোৱা দিনকেইটাত ছাগলী কিনে চুৰি হয় ছাগলী কিনে চুৰি হয় শনিবাৰে মোৰ চুৰ হৈছে মানে বগা ছাগলী এজনী ডাঙৰ গাভিনী আজি এতিয়া দুটা নাইকিয়া যোৱা বছৰ আঠজনী মোৰ গাভিনী ছাগলী নাইকিয়া হৈছে আমাৰ এই পুৰণি ফিফা সপ্তাহটোত দুবাৰ দুদিন চুৰ হয় খালি ধৰা পৰা নাই আজিহে ধৰা পৰিছে তাৰমানে ধৰিব পৰা নাছিলোঁ আজি কিন্তু ধৰা পৰিছে চিনি পাইছোঁ মঙলবাৰে গাড়ীখন দুৰ্ঘটনাত পতিত হোৱাত ধৰা পৰিল চোৰ স্থানীয় ৰাইজে চাৰি চোৰক লপা থপা দিলে আঁঠু কঢ়াই কাণত ধৰোৱালে তাৰ পাছত গতাই দিলে আৰক্ষীক শিৱসাগৰৰ ৰাইজৰ টোপনি হৰণ কৰা চোৰক কঠোৰ শাস্তি প্ৰদানৰ দাবী আমগুৰিৰ পৰা সমীৰণ দুৱৰা এন কে টিভি প্লাছ